অকালতে মৰহি গ'ল অভিযন্তা হোৱাৰ সপোন। ভয়ংকৰ দুৰ্ঘটনাত প্ৰাণ হেৰুৱালে সাতজনকৈ ছাত্ৰই। পুৱতি নিশা মহানগৰীৰ জালুকবাৰীত সংঘটিত হয় ভয়ংকৰ পথ দুৰ্ঘটনা। আজাৰাৰ ফালৰ পৰা অহা স্কৰপিঅ' বাহনখনত আছিল অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ 10জনকৈ ছাত্ৰ। কিন্তু মাজ বাটতে যেন ৰৈ আছিল মৃত্যুদূত। এটা প্ৰচণ্ড শব্দ আৰু শেষ হ'ল সাতজনকৈ যুৱকৰ জীৱন। তীব্ৰবেগী স্কৰপিঅ'খনে ডিভাইডাৰ পাৰ হৈ খুন্দা মাৰে এখন বলেৰো পিকআপ ভানত, ফলত চূৰ্ণ বিচূৰ্ণ হৈ পৰে স্কৰপিঅ' বাহনখন। বাহনখন লৈ ওলাই অহাৰ সময়ত তেওঁলোকে হয়তো কল্পনাও কৰিব পৰা নাছিল যে এই দেখাই হ'ব শেষ দেখা। দুৰ্ঘটনাটোৰ ফলত আন তিনিজন ছাত্ৰ গুৰুতৰভাৱে আহত হৈছে। অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ চৌহদত এতিয়া শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।